অঁ অভিনয় কৰি নথকাত হবি বুলি ক'লে মই শুই ভাল পাওঁ শুই শুই থাকি ভাল পাওঁ আৰু শুলে মানে ডাঙৰ কথা মোক মই খুব মোৰ মানে মই এটা নতুনকৈ অনুভৱ কৰিছোঁ মই যদি চিৰিয়াছ হৈ যাওঁ তেতিয়াহ'লে মোৰ অলপ এটা এনজাইটি প্ৰব্লেম আহি আহি যায় যেনে বুকু চুকু ধপধপাই যেনে ধৰক এনেকুৱা এটা পৰিৱেশ ধৰি লওক এটা বিশেষ শ্ব' তাতে এইবোৰ যাক মই ভাবিম যে এই মানুহজনৰ মই পোৱা নাই বা আন ইজি হয় যে নাৰ্ভাছ হওঁ আমি বহুত ডাঙৰ বুলি ভাবিলে তেনেকৈ মই চিৰিয়াছ যেতিয়া আহিম যদি মিটিং এখনত দুআষাৰ ক'বলৈ বুলি উঠি দিওঁ তেতিয়াও হয়তো প্ৰব্লেম পাহৰি যাওঁ মাজত ৰিডমটো ব্ৰেক হয় কিন্তু যদি মই এনেকৈ খুব সহজ সৰলকৈ যেনেকৈ মই কৈ দিওঁ তেনেকৈ যদি থাকোঁ বহুত ডাঙৰ ডাঙৰ মেফিলতো মই কথা কৈ দিব পাৰোঁ এতিয়া শুই ভাল পোৱা সময়টো যায় আৰু শুই ভাল পোৱা একো কাম নাথাকিলে আৰু দুই নম্বৰ কথা খুব টেনশ্যন হ'লে শুই দিওঁ মই এইটো এইটো বডি ডিফেঞ্চিভ মেকানিজিম তেতিয়া এক্সাইটি হ'বেটিকেলি বহুত মানুহ ষ্ট্ৰেছ পোৱাৰ লগে লগে টোপনি আহে পেলাই থ অলপ সময় চিনেমা তিনিমা চাই ভাল পাওঁ আৰু বাকী আদ্দা বাজি গৈ ভাল পাওঁ কথা চথা পাতি আৰু আদ্ডাটো এনেকুৱা কথাবোৰে বেছি ওলায় আৰু মই খুব এইবোৰ প্ৰেক্টিচ কৰি থাকোঁ আইনাবিলাকত এই মিনিয়া হৈ গ'ল আচলতে এতিয়া কে কে হ'লেও বা মানুহে চিনি পালে তাৰ পিছতো মানে এনেকুৱা হয় ক'ৰবাত কিবা এটা দেখিলে সেইটো কিবা কিবি মানে কৰি থকা এটা মই আইনাখনো এনেকে মিলাই থোৱা থাকে মই ভাবো এইটো বেয়া অভ্যাস মাজে মাজে দিওঁ আকৌ গম নোপোৱাকে এনেকে আনি মোৰ ফালে থাকে যাতে মই এনেকে চাওঁতে আইনাখন দেখিব লাগিব সেইটো এটা অভ্যাস থাকে সোমালে চিনত কেতিয়াবা কিবা এটা এক্সপ্ৰেছন মই যেতিয়া ভাবো যেনেকৈ চাই নিজকে চাওঁ মায়ে মানে আমাৰ দেউতাই নাটক চাটক কৰিছিল আচলতে মই ভাবো বহুদিনৰ পৰা দেউতাক পালে দেউতাৰ অবিহনে এইটো কামত মই লাগি আছো মোক দেখি আছে দেউতা ঢুকাইছে এতিয়াতো দেখি আছে মোৰ এটা অভিজ্ঞতা মায়েও হয় নেকি কিবা নাটক হওক বেহাৰ বাৰী হওক এতিয়া বেহাৰ বাৰীখন কেইদিনমান ক্ষতি কৰিলে মায়ে কয় কি হ'ল তনো বহা বেহাৰ বাৰীখনতো মন নিদিয়া হৈছে এনেকুৱা খুব ভালকে কয় কমেণ্টবিলাক ভাল দিয়ে যেন লাগে মোক চাবও জানে পৰিৱেশটো মানে বৰমা সেই পৰিৱেশটো মানে সৰুৰ পৰা মানে একেবাৰে নতুন বস্তু এটা নহয় তেওঁৰ হয় নহয় বৰমাও খৰং খচং মানে কৈ দিয়া এই তোমাৰতো কালি ভাল লগা নাই দিয়া কিয় এনেকে কৈ দিওঁ কলো আকৌ তই ভাল পাওঁ মানেহে কৈছো অ এই কালি এখন কি জমালা তুমি আছো এনেকে কৈ দিয়া আগতে শিকাই থোৱা মানে অ অ এতিয়া কিবা ইয়াকে কিবা এটা যদি বেয়া পালে সেইটো কৈ দিব ন কৈ থ এনেকে আমুক আহিব তই আকৌ কৈ নিদিবি তোমাৰ এইটো বেয়া লাগিল বুলি এ নক দে জানো দে আমি জানো এনেকে কৈ দে ওলাই যায় কেতিয়াবা মই পোনাবলগীয়া হয় আচ্ছা সিদ্ধাৰ্থ অভিনয় কৰি নথকা অৱস্থাত কি কৰি ভাল লাগে হবি বুলি ক'লে কি বৰ্তমান ঘৰত মা মই শ্ৰীমতী আৰু ল'ৰা এটা আছে আৰু বা আছিল বিয়া হ'ল দেউতা ঢুকা হ'ল আজি চৈধ্য বছৰমান বেছিয়ে হ'ল এতিয়াতো আমি ৰাধানগৰতে আছোঁ এনেতো পাথৰিত ঘৰ সেই ঘৰটো আছে তালৈ আমি গৈ থাকোঁ সেইটো পৰিয়াল এটা থাকে তেওঁলোকে চোৱা চিতা কৰে ওচৰৰে সেয়াই আৰু পৰিয়াল ল'ৰা কিমান ডাঙৰ তাৰ এতিয়া পাঁচ উকলি ছয়ত সোমাইছে এতিয়া এৰি থকাটো মানে বৰ টান কাম অঁ অঁ সেইকাৰণে মায়ে চাগে গাঁৱৰ ঘৰখন মিছ কৰে মিছ কৰে এতিয়া অকণমান এডজাষ্ট হৈছে তথাপিও মানে মা যিহেতু গাঁৱৰে তাৰে জীয়াৰী তাতে বিয়া হৈছে ওচৰতে পঞ্চাছৰ পাছত এতিয়া গুৱাহাটীলৈ আহিব লগা হ'ল মোৰ লগত গতিকে অকণমান কিছু কিছু অসুবিধা হৈছিল অলপ কিন্তু এতিয়া লাহে লাহে চব এডজাষ্ট হৈ গ'ল আৰু আমাৰ আমি য'ত ভাড়া আছিলোঁ আগতে হেঙেৰাবাৰীত তাতে মানে আমাৰ অলপ এই মৰম চেনেহটো আছিল মা নামঘৰলৈ ওলাই যাব পাৰে বৌহঁত বা খুৰীহঁতৰ লগতো এটা ধুনীয়াই লাহে লাহে সেই হেঙেৰাবাৰী সেই পৰিৱেশটোৱে অকণমান গুৱাহাটীৰ প্ৰতি এটা মৰম আনিলে এতিয়াতো বাৰু ঠিকে আছে হ'লেও মাজে মাজে গৈ থাকে পাথৰি অঁ হেঙেৰাবাৰী ঠাইডোখৰ অলপমান কিবা হেৰি লাগে ন একেবাৰে গুৱাহাটী গুৱাহাটী যেন নালাগে কিন্তু এতিয়া আমি ৰাধানগৰত থাকোঁ আৰু মায়ে যেতিয়াই যাওঁ বুলি কয় এইটো মানে কোনো ধৰণৰ বাধ্যবাধকতা নাৰাখোঁ মই কৈ থৈছোঁ যে তই যেতিয়াই যাম কাম চাম থাকিলেও মই তোক থৈ আখাতে প্ৰথম বুলি ভাবিম প্ৰথম কিন্তু অলপ উপজ কৰিছিলোঁ তই কষ্ট পোৱা যেন লাগে অলপ মায়ে অঁ এই নিমিলে যে মই কৈ দিওঁ ঘপকৈ তই যাওঁ বুলি কৈ দিলি এতিয়া মোৰ এনেকৈ প্ৰগ্ৰেম আছে মই কেনেকৈ মিলাম তই অলপ মোৰতো বুজি পাবি এনেকুৱা আকৌ পিছত মোৰ ফিল হয় নাই মায়ে কষ্ট পায় এতিয়া এটা মায়ে মায়ে সেই মায়েটোৰ নিচিনা নহয় এতিয়া অলপ এক্টৰ হৈ গ'লোঁ ন বহুত ব্যস্ত টাইপ হৈ গ'ল মায়ে কিজানি মোক থবলৈ মাহঁতে মোৰ মায়ে কয় মোক এতিয়া যে মই ল'ৰা এটা জন্ম দিলোঁ তই এতিয়া মোৰলৈকে সময় নাথাকে কেতিয়াবা সেইকাৰণে মই মানে কি কৰোঁ এটা পাৰ্চনেল নাম্বাৰ এটা থৈছোঁ যিটো নাম্বাৰ মই মায়ে মানে মোৰ লগত ফ্লেটত নাথাকে তো মায়ে পুৰণা ঘৰত থাকে ঘৰ মায়ে নেৰে আৰু মোৰ আগতে অলপ অসুবিধা আছিলে যে প্ৰডিউচাৰ চডিউচাৰ আহিলে ৰাস্তাটো খুব বেয়া আছিলে ত' মই কথা পাতিবলৈ তেওঁলোকে আহিব নোৱাৰে গাড়ী ফচি ফচি যায় লাজ পাবলগীয়া হয় গতিকে মই ফ্লেটলৈ ওলাই আহিলোঁ এতিয়া মানে মায়ে কেতিয়াবা আহে মোৰ তালৈ আহি এদিন দুদিন থাকে নাতিকেইটাৰ মৰমত গুচি যায় আৰু নহ'লে আমি এতিয়া মই মাৰ লগতে আছোঁ এইকেইদিন এতিয়া আমি গোটেইকেইটা মাৰ তাতে আছোঁ এই তিনিদিন তিনিদিনেই হ'ব হ'ল আজিও থাকিম গতিকে তেনেকৈ মিলাওঁ কিন্তু মাৰ এই কমপ্লেইনটো মাৰ এতিয়াও আছে মায়ে এক্টিঙৰ কথা কি কয় এক্টিং চাই থাকিলে কি কয় কেৰেক্টাৰবিলাক চাই থাকিলে